নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আজি কোনো শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক বা বিদ্যালয় ৰিলেটেড কথা আপোনালোকক নকওঁ, এটি বেলেগ কথা আপোনালোকক ক'ম, যিটো কথাই নেকি যথেষ্ট মানসিক আঘাত দিছে। ভিডিঅ' এটা যেতিয়া প্ৰস্তুত কৰা হয়, ভিডিঅ'টো যথেষ্ট ষ্টাডি কৰি প্ৰস্তুত কৰা হয়, তাৰ মাজতো ভুল ৰৈ যায়, ইনফৰ্মেশ্যনবিলাক বিভিন্ন ধৰণে সংগ্ৰহ কৰা হয়, এডিটিং কৰিব লাগে, তাৰপিছত আপলোড দিব লাগে, থাম্বনেইলখন বনাব লাগে, বিভিন্ন এটা প্ৰচেছৰ জৰিয়তে ভিডিঅ'টো দিব লাগে। তাৰপিছত আপোনালোকে ভিডিঅ'টো চাই ইনফৰ্মেশ্যন কিছুমান পায়, বহুতে কমেণ্ট কৰে যে আপোনালোকে ভিডিঅ'টো ভাল পালে। কিন্তু নলিনী কান্ত ডেকা নামৰ যিটো ইউটিউব চেনেল, অৰ্থাৎ আমাৰ যিটো ইউটিউব চেনেল নলিনী কান্ত ডেকা, এই নলিনী কান্ত ডেকা ইউটিউব চেনেলটোত আপলোড দিয়া প্ৰত্যেকটো ভিডিঅ' প্ৰায় 3-4 মাহ ধৰি আমি ষ্টাডি কৰি আছোঁ। আচলতে কথাটো মই গম পোৱা নাছিলোঁ, আমাক এজন বিশেষ শুভাকাংক্ষীয়ে এই কথাটো হোৱাটছআপৰ জৰিয়তে মোক মেছেজ কৰি জনালে যে কি ছাৰ, আপুনি এই ভিডিঅ'টো চাওকচোন, এই ভিডিঅ'টো আপোনাৰ ভিডিঅ'ৰ পৰা কপি কৰা হৈছে। কপি মানে ভিডিঅ'ৰ এটা অংশ কপি কৰা হোৱা নাই, গোটেই ভিডিঅ'টোৱে কপি কৰা হৈছে। সেইদিনা মই প্ৰায় 3 মিনিট 12 ছেকেণ্ডমানৰ এটি ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ। হয়, মই চালোঁ, গোটেইখিনি কপি কৰা হৈছে। কপি কৰাৰ পিছত আমাৰ যেতিয়া ইডিট কৰা হয়, ইডিট কৰাৰ সময়ত চাউণ্ডটো চেঞ্জ কৰি দিব পাৰি। তেওঁ কি কৰে, চাউণ্ডটো চেঞ্জ কৰি দিয়ে, অকণমান এই কিবা ছিষ্টেম আছে, চাউণ্ডটো চেঞ্জ কৰি দিয়ে, মোৰ ভইচৰ জৰিয়তে একেলগে ভিডিঅ'টোৰ একে মোৰ ভইচটো দিয়ে ৰেকৰ্ড কৰে, মানে তেখেতে স্ক্ৰীণ ৰেকৰ্ড বা কিবা কৰে, কৰি উঠি মোৰ ভইচটো অকণমান সলনি কৰি তেখেতে কি কৰে, ভিডিঅ'টো ইউটিউবত আপলোড দিয়ে। আৰু তেখেতে প্ৰত্যেকটো ভিডিঅ'তে ভিউ পাই আছে, প্ৰায় মিনিমাম ভিউ পায়ে আছে। গতিকে এই যে ভিডিঅ' শ্ব'ৰ, মই শ্ব'ৰ শব্দটো ৰাজহুৱাভাৱে ব্যৱহাৰ কৰিবৰ কাৰণে এইকাৰণে বাধ্য হৈছোঁ, তেখেতে মোৰ এটা ভিডিঅ' এই কামটো কৰা নাই। প্ৰায় মই চালোঁ, প্ৰায় 3-4 মাহ ধৰি যিমান ভিডিঅ' দিছোঁ, প্ৰায়বিলাক ভিডিঅ'য়ে তেখেতে তেনেকুৱা ধৰণে কি কৰি আছে, ৰেকৰ্ড কৰি তেওঁৰ চেনেলত দি আছে, হুবহু অকণমানো নাকাটা কৰি দি আছে। গতিকে এই কথাবিলাক যথেষ্ট বেয়া কথা। কষ্ট কৰি নিজে কৰক, নিজে ইনফৰ্মেশ্যনখিনি লওক। কেতিয়াবা আমাৰ স্ক্ৰীণশ্বট ব্যৱহাৰ কৰে বা আমিও কাৰোবাৰ স্ক্ৰীণশ্বট কেতিয়াবা ব্যৱহাৰ কৰোঁ, সেইটো বেলেগ কথা। কিন্তু এজ এ হ'ল 2 মিনিটৰ ভিডিঅ'টো, 5 মিনিটৰ ভিডিঅ'টো, 9 মিনিটৰ ভিডিঅ' পৰ্যন্ত তেখেতে কি কৰিছে, তেখেতৰ ইউটিউব চেনেলত আপলোড কৰিছে। এতিয়া মই তেখেতৰ এই ইউটিউব চেনেলটোৰ নামটো এইকাৰণে ল'ব বিচৰা নাই, যদি মই তেখেতৰ ইউটিউব চেনেলটোৰ নামটো লওঁ তেতিয়াহ'লে তেখেতৰ ইউটিউব চেনেলটোৰ মই প্ৰমোশ্যন কৰা হ'ব। কিন্তু তেখেতে যিহেতু মোৰ প্ৰত্যেকটো ভিডিঅ' চায় বা প্ৰত্যেকটো ভিডিঅ' যিহেতু তেখেতে মোৰ ৰেকৰ্ড কৰে, গতিকে মই তেখেতক অনুৰোধ জনাম, আপুনি এই কামটো নকৰিব আৰু আপুনি এই কামটো কৰাৰ কাৰণে মোৰ পৰা কোনো ধৰণৰ আনুষ্ঠানিক কি লোৱা নাই, অনুমতি লোৱা নাই, মোক কোনোদিন হোৱাটছআপত মেছেজ কৰা নাই, মেইল কৰা নাই, কোনো ধৰণৰ অনুমতি নোলোৱাকৈ এজন ইউটিউবাৰ বুলিয়ে কৈছোঁ, আমি ইউটিউবত যিহেতু ভিডিঅ' বনাওঁ, ইউটিউবাৰে আমি, ইউটিউবাৰৰ এনেকুৱা ধৰণৰ ভিডিঅ' আপুনি আপোনাৰ চেনেলত দিয়াটো আইনমতে দণ্ডনীয়। হয়তো আপুনি কিবা কাৰণত কথাটো গম নাপাব পাৰে, নাপাই এই কামটো কৰি আছে, গতিকে আপোনাক অনুৰোধ জনাম, পৰৱৰ্তী পৰ্যায়ত আপুনি এই কামটো নকৰিব। আৰু এই কামটো যদি পৰৱৰ্তী পৰ্যায়টো কৰি থাকে তেতিয়াহ'লে আকৌ আমিও বেলেগভাৱে কথাখিনি ভাবিবৰ কাৰণে বাধ্য হ'ব লাগিব। গতিকে আপোনাক অনুৰোধ জনাইছোঁ আৰু আপোনালোককো অনুৰোধ জনাইছোঁ, আপোনালোকে এনেকুৱা ধৰণৰ খবৰ পালে আমাক জনাব, যিজন আমাক ভাল পোৱা ছাৰে এই খবৰটো জনাইছে, তেখেতৰ এই এটা ব্লক MIS হয়, তেখেতৰ লগত মোৰ ভাল সম্পৰ্ক আছে বা তেখেতৰ লগত মোৰ এই মেছেজৰ আদান প্ৰদান হয়, আমাৰ ভিডিঅ'বিলাক তেখেতৰ এই ব্লকৰ এই শিক্ষকসকলৰ মাজত তেখেতে শ্বেয়াৰ কৰে বা তেখেতৰ তেনেকুৱা ধৰণৰ কথাখিনি কৰে, গতিকে তেওঁ যিহেতু আমাৰ শুভাকাংক্ষী, তেওঁ এই কথাখিনি আমাক আন্তৰিকতাৰে জনাইছে আৰু তাৰ আগলৈকে আজিৰ পৰা মই প্ৰায় 15 দিনমান আগতহে এই কথাখিনি গম পাইছোঁ। আৰু গম পোৱাৰ লগে লগে মই ষ্টাডি কৰিছোঁ আৰু এই 15 দিন মই ষ্টাডি কৰি যিখিনি কথা দেখা পালোঁ, কণ্টিনিউ তেওঁ কামটো কৰিয়ে আছে। গতিকে আপুনি এই কামটো নকৰিব, পৰৱৰ্তী পৰ্যায়ত আপুনি চেনেল এটা খুলিছে, ভালদৰে কৰক, এই ইনফৰ্মেশ্যনখিনি কিবাকৈ সংগ্ৰহ কৰিব চেষ্টা কৰক, কৰি আপুনি আপোনাৰ মতে আপুনি আপোনাৰ চেনেলটো চলাওক। গতিকে মনত যথেষ্ট কষ্ট পোৱাৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিবলগীয়া হৈছে। আশা কৰোঁ এই আপোনালোকে
এই তেনেকুৱা ধৰণৰ খবৰ হ'লে আমাক জনাব আৰু আপোনালোকৰ গঠনমূলক দিহা পৰামৰ্শ যেনেকৈ সেই এম আই এছ ছাৰজনে ব্লক এম আই এছ ছাৰজনে আমাক কথাখিনি হোৱাটছআপৰ জৰিয়তে মেছেজ কৰি জনাইছে গতিকে আপোনালোকেও এনেকুৱা ধৰণৰ ভাল ভাল খবৰবিলাক আমাক জনাব আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে জড়িত কিছু খবৰ আপোনালোকৰ মাজৰ কাৰণে দিবৰ কাৰণে চেষ্টা কৰি আহিছোঁ আৰু আপোনালোকক জানে যে কি আমি ইয়াৰ পৰা পোৱা 60% ধন ছাত্ৰ ছাত্ৰীৰ নামত খৰচ কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ইতিমধ্যে যিমানবাৰ পইচা পাইছোঁ প্ৰত্যেকবাৰে আমি এই আমাৰ যিখিনি খৰচ এই আমাৰ কি কয় ইনষ্ট্ৰুমেণ্ট কিনাৰ পৰা আদি কৰি বা মোবাইলৰ ডাটা পেক বহুত ভৰাব লাগে আমি এই যিখিনি যায় যায় আমাৰ হাতত সামান্য কিবা এটা থাকে আৰু বাকী 60% ছাত্ৰ ছাত্ৰীৰ নামত খৰচ কৰোঁ এই যোৱা 15 তাৰিখে আমাৰ নলখামৰা মণ্ডল সমল কেন্দ্ৰত ৰাজহুৱা অংশগ্ৰহণ অনুষ্ঠান অৰ্থাৎ কমিউনিটি ফেষ্টিভেল অনুষ্ঠিত হৈ গৈছে এই কমিউনিটি ফেষ্টিভেলত আমি এইবাৰ যিহেতু ক'তো একো দিব সুবিধা হোৱা নাছিল গতিকে আমাৰ নলখামৰা মণ্ডল সমল কেন্দ্ৰৰ যিমান ছাত্ৰ ছাত্ৰী অভিভাৱক শিক্ষক শিক্ষয়িত্ৰী গোট খাইছে প্ৰায় 550 ব্যক্তি এই অনুষ্ঠানটোত জন এই ব্যক্তি গোট খাইছে সকলোকে আমি এসাঁজ খুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ গতিকে আমি কিছু কিছু কাম কৰি আছোঁ বিভিন্ন বিদ্যালয়ত গৈ লাইব্ৰেৰীৰ কাৰণে কিতাপ দিছোঁ বিভিন্ন ছাত্ৰ ছাত্ৰীক বিভিন্ন এই পঢ়াৰ সামগ্ৰী দিবৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু আমি ভাল ভাল বিদ্যালয়বিলাকত গৈ ভাল ভাল খবৰবিলাক আনি আপোনালোকৰ মাজলৈকে দিবৰ কাৰণে চেষ্টা কৰিছোঁ কোনোবা যদি নৱম শ্ৰেণীৰ ছাত্ৰী কোনোবা যদি দশম শ্ৰেণীৰ ছাত্ৰীয়ে কিবা ভাল কাম কৰিছে সেইটো আমি আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰি আছোঁ কিছুদিন আগতে অসমৰ পৰা 20 ছাত্ৰ ছাত্ৰী ৰাষ্ট্ৰীয় কলা উৎসৱত যাবৰ কাৰণে মানে কি এই যোগ্যতা লাভ কৰিছে তাৰে ওচৰতে পোৱা আমি দুগৰাকী ছাত্ৰীৰ খবৰ বা তেওঁলোকে কেনেকুৱা ধৰণে চৰ্চা কৰিছে সেইকেইটা আপোনালোকক দেখুৱাইছোঁ মল্লিকা কলিতা ইপ্সিতা শইকীয়া এই খবৰবিলাক আপোনালোকক দেখুৱাইছোঁ গতিকে আমি আমাৰ ভিডিঅ'টোৰ আমাৰ চেনেলটোৰ জৰিয়তে গঠনমূলক ভাল ভাল কামবিলাক কৰি আছোঁ কিন্তু ইমান কষ্ট কৰি কৰা কামবিলাক যেতিয়া কোনোবা এজনে ৰেকৰ্ড কৰি আকৌ তেখেতে তেখেতৰ চেনেলত দিব তেখেতে ভিউ ল'ব তেখেতে লোকৰ পৰা বাহ বাহ ল'ব এইটো একদম আইনমতে ভাল কাম নহয় আৰু এইটো বহুত বেয়া কাম হৈছে গতিকে মই আপোনাক পুনৰ অনুৰোধ জনাইছোঁ মহাশয় আপুনি এই কামটো আৰু পৰৱৰ্তী পৰ্যায়ত নকৰিব আপুনি এইটো ভাবিছিল ইমান দিনে এই কথাখিনি গম পোৱা নাই কিন্তু এতিয়া কথা গম পোৱা নাছিলোঁ অৱশ্যে আজিৰ পৰা 15 দিনমান আগতেহে কথাখিনি গম পাইছোঁ গতিকে আপুনি এই কামটো পৰৱৰ্তী পৰ্যায়ত নকৰিব বুলি মই অনুৰোধ জনাইছোঁ লগতে শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটোৰ জৰিয়তে যিহেতু আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে বিভিন্ন বাতৰি আনিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি পোনপ্ৰথমবাৰৰ কাৰণে ভিডিঅ'টো চাইছে আৰু আপুনি যদি এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে সিমান ভিডিঅ'বিলাক আগৰ লগৰ শিক্ষক বন্ধু বান্ধৱীসকললৈকে ফৰৱাৰ্ড কৰিব ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব